Hello everyone, welcome to internet. আজি আমি গৈ আছো দেওপানি মন্দিৰলৈ আৰু চাই থাকিব ভিডিঅটো আপোনালোকক যিমান পাৰো ভালদৰে দেখাবলৈ চেষ্টা কৰিম আৰু এটা মন্দিৰলৈ যাম আমি দেওপানি মন্দিৰটো ফার্স্ট দৰ্শন কৰি লওঁ আমি আহি আহি আপোনাৰ দেওপানি মন্দিৰলৈ সোমাবলগীয়া ৰাস্তাটো পালোহি আপোনালোকৰ ৰাইট চাইডে আপোনালোকে ডাঙৰ কৰি গেট এখন দেখিবলৈ পাব য'ত আপোনাৰ মা দেওপানি দুৰ্গা মন্দিৰ বুলিকে লিখা থাকিব ইয়াৰ পৰা কমচে কম 2-3 কিলোমিটাৰ ভিতৰলৈ আপোনালোকে সোমাই যাব লাগিব আৰু তাতে আপোনাৰ মেইন মন্দিৰটো পাবহি আপোনালোকে জিবুর রাইট সাইডে দোকানগুলো দেখিছে আপোনালোকে ইয়াতে মা প্রসাদ লব পাৰিব আৰু আপোনালোকক ইয়াতে আপোনালোকৰ সজাই দিয়াও হ'ব যদিহে আপোনাৰ সজাই লৈ যাব বিচাৰে আৰু এতিয়া কোভিড-19 চলি থকাৰ কাৰণে ভিতৰত আপোনালোকৰ মা প্রসাদ ধুই দিয়া বা সফা সাফ চিকুণ কৰি দিয়া সুবিধা বৰ্তমান বন্ধ হৈ আছে এয়া আমি মা প্রসাদ লৈ এতিয়া মেইন দুৱাৰেদি আপোনালোকৰ মন্দিৰলৈ সোমাই যাম আৰু ভিডিঅ'টো ভালদৰে চাই থাকক যদি আপোনালোকক ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব যি ঘৰটো আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আপোনাৰ চাকি বন্তি জ্বলোৱা হয় আৰু ইয়াত জ্বলাই লৈ মেইন মন্দিৰলৈ আমি এই আপোনাৰ পূজা কৰিবলৈ আগুৱাই যাম Thank you.
লৈছোঁ। এইটো হৈছে দেওপানী মন্দিৰত থকা এটা পুখুৰী। ইয়াত আপোনালোকৰ বহু কাছ আৰু ডাঙৰ ডাঙৰ মাছ দেখিবলৈ পোৱা যায়। বৰ্তমান ইমান এটা চফা হৈ থকা নাই পুখুৰীটো। আৰু এয়া চাওক কাছজনী, এয়া আমি মেইন দুৰ্গা মন্দিৰৰ পৰা ওলাই আহি আন এটা মন্দিৰলৈ যাবলৈ ওলাইছোঁ আৰু আপোনালোকক গৈ দেখুৱাম সেই মন্দিৰটো। আপোনালোকে প্ৰথমে ওলাই আপোনালোকে লেফ্ট চাইডে যোনটো ৰাস্তা আপোনালোকক সোমাই যোৱা আছে সেই চাইডে আপোনালোকে যাব। ইয়াৰ পৰা আপোনাৰ 1.5 কিলোমিটাৰ আগলৈ গৈ আপোনালোকৰ সেই মন্দিৰটো পাবহি। এয়া আমি মন্দিৰটো পালোহি। আপোনালোকক অলপ দৃশ্যটো দেখাবলৈ ট্ৰাই কৰিম ভিতৰত সোমাই অলপ। এয়া চাওক মন্দিৰটোৰ নাম লিখা আছে, চাই ল'ব, শিৱ মন্দিৰ হয়। আৰু আমি অলপমান দেখুৱাই দিম কাৰণ পূজাৰী আজি নাছিল, গতিকে আমি নিজে অলপ পূজা কৰি সমাপ্ত কৰিলোঁ।